যদি কাৰোবাক সঁচাকে ভাল পোৱা তেনেহলে তাক হাজাৰ ব্যস্ততাৰ মাজতো অলপ হলেও সময় দিবা। হয়তো তোমাৰ অকমান সময়ৰ কাৰণে সকলো সময় তোমাৰ অপেক্ষাতেই বহি থাকিব। যাক তুমি কাষত পাইছা তাক মূল্য দিবলৈ শিকা। হেৰাই গলে হাজাৰ কান্দিলেও তাক ঘূৰাই নাপাবা। বন্ধুত্বৰ সম্পৰ্কই হওক বা ভাল পোৱাৰ, এবাৰ ঠগি গলে দ্বিতীয়বাৰ আৰু সেই বিশ্বাসটো কেতিয়াও নাথাকে। যিটো মানুহৰ মুখত সকলো সময়তে হাঁহি লাগি আছিল, আজি সেই মানুহটোৱে কথাই কথাই খং দেখুৱায়। তুমি হয়তো কাৰোবাক পাই সুখী আৰু মই তোমাক নাপাই দুখী, কিন্তু তোমাৰ আৰু মোৰ মাজত পাৰ্থক্য মাত্ৰ এটাই, তুমি অভিনয় কৰি জিকিছা আৰু মই ভাল পাই হাৰিছো। চকু পানী ছবেই দেখে, কিন্তু হৃদয়ৰ আঘাত কোনেও নেদেখে। পোৱাৰ আনন্দ কেইদিনমান থাকে, কিন্তু নোপোৱাৰ বেদনা জীৱনতো পাহৰিব পৰা নাযায়। সৰু এটা মিছা কথাৰে কাৰোবাক হৰুৱা বহুত সহজ, কিন্তু পৰৱৰ্তী সময়ত তাক হাজাৰ সঁচা কথা কলেও ঘূৰাই পোৱাটো বহুত কঠিন। সিদিনাখনৰ মই আৰু আজিৰ মইৰ মাজত বহুত পাৰ্থক্য। সিদিনা অলপ আঘাত পালেই কান্দিছিলো, মন বেয়া কৰিছিলো, ভাগি পৰিছিলো। কিন্তু আজি কোনোবাই আঘাত দিলে হাতৰ মুঠি টানকৈ ধৰি নিজকে কওঁ, ইজ অকে। এনেকুৱা হৈয়ে থাকে মোৰ লগত। নতুন একো নহয়, চব ঠিক হৈ যাব। হঠাৎ সলনি হোৱা মানুহৰ পিছফালে থাকে সীমাহীন কষ্ট, যি সকলোৱে উপলব্ধি কৰিব নোৱাৰে। কাৰো মনত আঘাত নিদিবা, সুখী থাকিব নোৱাৰিবা। ভাল পাব নাজানিলে অভিনয় নকৰিবা। মনত ৰাখিবা, কাৰোবাৰ চকু পানী তোমাৰ জীৱনত অভিশাপ হৈ সৰিব পাৰে। সময়খিনি তাকেই দিয়া যিয়ে সময়ৰ মূল্য বুজে, আৰু সম্পৰ্ক তাৰ লগত ৰাখা যিয়ে তোমাৰ গুৰুত্ব বুজে। মানুহে হঠাৎ যোগ্যতাতকৈ বেছি কিবা পাই গলে কেতিয়াও তাৰ মূল্য বা গুৰুত্ব নুবুজে। বিশ্বাস বস্তুটো বহুখিনি চিচাৰ গ্লাছৰ নিচিনা। এবাৰ ভাঙি গলে সেইটো আৰু ঘূৰাই পোৱা নাযায়। এইটো কলিযুগ হয় বন্ধুসকল। ইয়াত মানুহে নিজৰ দুখতকৈ আনৰ সুখতহে বেছি দুখী হয়। সেইজনকো গুচি যোৱা দেখিছো মোৰ জীৱনৰ পৰা, যিজনে এদিন গোটেই জীৱনটো মোৰ লগত থাকিম বুলি শপত খাইছিল। প্ৰেমত কেৱল ইমানেই প্ৰয়োজন যে যদি এজনে মনে মনে থাকে তেন্তে আনজনে বুজি পাব লাগে। পৃথিৱীৰ চবতকৈ ভাল মাস্কখন হৈছে টকা পইচা, যিয়ে নেকি সকলোৰে মুখ বন্ধ কৰিব পাৰি। যদি কোনোবাই আপোনাক এইটো কয় যে তেওঁ আপোনাক লগ দিব, তেওঁ আপোনাৰ লগত থাকিব, তেন্তে তেওঁক এবাৰ এইটো নিশ্চয় সুধিব যে কেতিয়ালৈ তেওঁ আপোনাৰ লগত থাকিব। কাৰণ মানুহে ইয়াত আপোন হৈ আনৰ হবলৈ বেছি দেৰি নলগায়।